সেইটো আমাৰ কাৰণে ভাল খবৰ, মোৰ কাৰণে, মোৰ ব্যক্তিগত কাৰণতো অত্যন্ত ভাল খবৰ। কাৰণ জাগীৰোডৰ মানুহখিনি কষ্টত থাকে, পেপাৰ মিলৰ মানুহখিনি বহুত কষ্টত আছিলে, গতিকে অসম চৰকাৰে এটা অত্যন্ত ডাঙৰ, অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈ এই মিল দুটা কিনাৰ কাৰণে যি কাম কৰিলে, তাৰ কাৰণে ইয়াৰ লগত জড়িত প্ৰত্যক্ষ পৰোক্ষভাৱে যিখিনি জড়িত মানুহ সেইখিনি অত্যন্ত লাভান্বিত হ'ল। আৰু জাগীৰোডৰ বিধায়ক হিচাপে অত্যন্ত মই সুখী, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতলোকৰ 2 বছৰৰ চেলাৰী বা আৰু যিসকলে চাকৰি কৰি থাকিব পাৰে তাৰ মাজত 100 মানুহক চাকৰি দিয়াৰ ব্যৱস্থা কৰিব অসম চৰকাৰে। গতিকে এইখিনি কাম অতি সোনকালে প্ৰক্ৰিয়াটো সম্পূৰ্ণ